नमस्कार प्रिय बंधु बान्धवी सकल मैं आज आपनालोकर ओसलै नेमु टेंगार विषय लै आहिछो आरु नेमु कुनेनो चिनि नापाय नहय जानो नेमु एबिध जनप्रिय फल हय सरुर पुरा बृद्धलै सकलै चिनि पाय नेमु आरु आजि मैं आपनालोकक नेमुर गुणागुणखिनि विषय जानाबलै गै आछो आरु आपनालोके जदि मोर चेनेलटो नतुन कै चाय आछे तेनहले साबस्क्राइब करि लब आरु काखते थका बेल आइकनटो प्रेस करि राखिब आरु जदि आपनालोकर मोर भिडिअटो चाय भाल लागिले तेनहले लाइक एटा करिब आरु एकेबारे हेखत गै कमेन्ट करिबलै नापाहरिब ठीक आछे तेनहले बोलुक आजि भिडिअटो आरम्भ करू नेमु रस ৰাতিপুৱা আপোনালোকে খালে কি কি ভাল ফল পাব তাৰ বিষয়ে মই এতিয়া আপোনালোকক যিহেতুকে কম ৰাতিপুৱা যদি আপোনালোকে পানীৰ লগত এক গিলাচ নেমু ৰস খালি পেটত খায় আৰু তাৰ পাছত আপোনালোকে আধা ঘণ্টা সময় ৰৈ পিনি আকৌ তেতিয়া আপোনালোকে যিখিনি আহাৰ খাব সেই আহাৰখিনি যেতিয়া আপোনালোকে খাব তেতিয়া আপোনাৰ শৰীৰে বহুত পৰিমাণৰ পুষ্টি শোষণ কৰিবলৈ সক্ষম হ'ব আৰু যিহেতুকে সকলোৰে ঘৰে ঘৰে নেমু থাকে নেমুৰত প্ৰচুৰ পৰিমাণৰ ভিটামিন আৰু ফাইবাৰ থাকে সেইকাৰণে আপোনালোকৰ যিখিনি হজম শক্তি সেই হজম শক্তিখিনিত বহুত বেছি পৰিমাণে নেমুৱে আমাক দিয়ে আৰু আপোনালোকে দিনটোৰ কাৰণে যিখিনি ডাইজেষ্টৰ কাম নেমুৰে কৰি ৰাখিব নেমুৱে আমাৰ কিডনীত পাথৰ হোৱাত বহুতখিনি বাধা দিয়ে আৰু আপোনালোকে জানিব যে লিভাৰক পৰিষ্কাৰ কৰি ৰাখে যেতিয়া আমি নেমু সেৱন কৰোঁ তেতিয়া আমাৰ কিডনী বহুত বেছি পৰিমাণে কিডনী চাফা হয় আৰু লিভাৰ পৰিষ্কাৰ কৰি ৰাখে আৰু শৰীৰৰ শক্তি বৃদ্ধি কৰে ভাইৰাছজনিত সংক্ৰমণৰ পৰা প্ৰতিৰোধ কৰে হজম প্ৰক্ৰিয়াত সহায় কৰে যেতিয়া আমি নেমু খাওঁ খুব বেছি মাংস মাছ এনেকুৱাবিলাক যদি আমি খাওঁ তেতিয়া আমি নেমু খালে মানে আমাৰ হজম প্ৰক্ৰিয়াত বহুতখিনি সহায় কৰে ছাল পৰিষ্কাৰ কৰে আমি কেতিয়াবা বেছি যদি আমাৰ গালখন তেলিয়া তেলিয়া হৈ থাকে তেতিয়া যদি আমি নেমু গালত লগাওঁ তেতিয়াও আমাৰ স্কিনখন খুব এটা অইলি ভাবৰ পৰা আঁতৰ হ'ব তেতিয়া আপোনালোকে নেমু লগাব পাৰে ছাল তেতিয়া আমাৰ ছালখন পৰিষ্কাৰ হ'ব ওজন কমোৱাত সহায় কৰে নেমুৱে আমাৰ ওজন কমোৱাত বহুত বেছি সহায় কৰে মূত্ৰনলীৰ সংক্ৰমণ দূৰ কৰে কেঞ্চাৰ প্ৰতিৰোধ কৰাত সহায় কৰে আৰু চকু ভালে ৰাখে নেমু খালে আমাৰ প্ৰচুৰ পৰিমাণৰ যিখিনি বেমাৰ আমাৰ সেই বেমাৰবোৰৰ পৰা কেইবাটাও বেমাৰৰ পৰা আমাক ৰক্ষা কৰে কেঞ্চাৰ যদি হ'বলগীয়া থাকে তাৰো প্ৰতিৰোধ কৰিব পৰা ক্ষমতা থাকে আৰু যিবিলাক ভাইৰাছজনিত বেমাৰ আমাৰ সমাজত যিবিলাক আমাৰ ওচৰ পাজৰে এতিয়া দেখিছেই আপোনালোকে কৰোণা মহামাৰীয়ে কেনেকুৱা ধৰণৰ পৰিস্থিতি কৰি ৰাখিছে এইটো এটা ভাইৰাছ যিহেতুকে সেইকাৰণে আমি নেমু ৰস সেৱন কৰিব লাগে আৰু চকু ভালে ৰাখে সেইকাৰণে আমি নেমুৰ ৰস প্ৰায় খোৱাটো আমাৰ কাৰণে উপযোগী আপোনালোকক আজি মই নেমুৰ বিষয়ে জনালোঁ যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে আপোনালোকে লাইক এটা কৰি দিব আৰু যদি আপোনালোকে নতুনকৈ চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে তেনেহ'লে আপোনালোকক অন্য এটা ভিডিঅ' লৈ মই আকৌ আপোনালোকৰ মাজলৈ আহিম